সাবধান। গুৱাহাটীত মাটি সম্পত্তি কিনোতে খোজ দিয়ক সাবধানে। প্ৰবঞ্চনাৰ জাল মেলি ৰৈছে জিতুমণি বাহিনী। গুৱাহাটীত ভূমি কিনা বেচাৰ নামত চলি আছে প্ৰবঞ্চনা। এই প্ৰবঞ্চনাৰ বলি হৈছে ফাঁচী বজাৰৰ একাংশ ব্যৱসায়ী। লাখে লাখে টকা দি এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে ব্যৱসায়ীসকলে। আৰক্ষীৰ ওপৰতো আস্থা হেৰুৱাইছে এইসকল ব্যৱসায়ীয়ে। চাংপু নামৰ এটা প্ৰতিষ্ঠানৰ নামত জিতুমণি শৰ্মা, আব্দুল মুকিত, আশীষ ৰয়, প্ৰাক্তন ডিজিপি খগেন শৰ্মাৰ ভাতৃ অতুল শৰ্মাসহ কেইজনমানে ৰাম ঠগন দিলে ব্যৱসায়ীক। কোটি কোটি টকা সৰকালে ব্যৱসায়ীসকলৰ পৰা। মাটিৰ গৰাকীয়ে গম নোপোৱাকৈ ব্যৱসায়িক কমপ্লেক্স নিৰ্মাণ কৰি আবণ্টন দিয়াৰ নামত সৰকালে বহু পৰিমাণৰ ধন। ভুক্তভোগী মাটিৰ গৰাকী আৰু ধন হেৰুৱা ব্যৱসায়ীসকলে পাণবজাৰ থানাত ৰুজু কৰিলে গোচৰ। জিতুমণি শৰ্মা আৰু আব্দুল মুকিতৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ল যদিও আৰক্ষীয়ে বিচাৰি নাপালে এই দুই প্ৰবঞ্চক। ইফালে জিতুমণি, আব্দুল মুকিতৰ অগ্ৰীণ জামিন আবেদন নাকচ কৰিলে আদালতে। কামৰূপ মহানগৰ অতিৰিক্ত সত্ৰ ন্যায়াধীশে নাকচ কৰে জামিন আবেদন। আদালতে জামিন আবেদন নাকচ কৰাৰ পিছতো প্ৰবঞ্চক জিতুমণি আৰু আব্দুল মুকিতক বিচাৰি পোৱা নাই আৰক্ষীয়ে। এইবাৰ গ্ৰেপ্তাৰৰ পৰা ৰক্ষা পাবলৈ জিতুমণি বাহিনীৰ নতুন কৌশল। অতি হাস্যকৰ ঘটনা। ভুক্তভোগী ৰাজাহাৰক প্ৰত্যাহ্বান জনাই উচ্চ ন্যায়ালয় পাইছেগৈ জিতুমণি বাহিনী। নিম্ন আদালতে যিটো গোচৰত জামিন নাকচ কৰিলে সেই গোচৰকে জনাইছে প্ৰত্যাহ্বান। আদালতৰ শুনানিত স্পষ্ট হ'ব সমগ্ৰ দৃশ্যপট। কিন্তু ন্যায় লাভৰ অপেক্ষা কৰি থকা ভুক্তভোগীসকলে কেতিয়াকৈ পাব ন্যায়? আৰক্ষীৰ ভূমিকাক লৈ অসন্তুষ্ট হৈ পৰিছে ভুক্তভোগীসকল। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।